তোমাৰ জীৱনত কোনখিনি সময় মোৰ কাৰণে হয়। মই নেজানো তোমাৰ জীৱনত কোনখিনি সময় মোৰ কাৰণে হয়, কিন্তু মই এইখিনিয়ে জানো মোৰ জীৱনত সকলো সময় তোমাৰ কাৰণে হয়। তোমাৰ লগত দুদিনৰ সময়ো বহুত হয়। অলপ সময়ৰ কাৰণে হাঁহি আৰু অলপ সময়ৰ কাৰণে ফূৰ্তিয়ে বহুত হয়। এই পৃথিৱীখনে মোক চিনি পায় বা নেপায়, কিন্তু তোমাৰ ভাৱনাই মোক সদায় চিনি পায়। এইখিনিয়ে মোৰ কাৰণে বহুত হয়। তুমি মোৰ ওচৰত অকণমান সময়ৰ কাৰণে ৰৈ যোৱা, মই তোমাক প্ৰেমৰ কথা কওঁ আৰু তোমাৰ চকুত টোপনি আহি যায়। ভালপোৱা তোমাৰ কাৰণে হয়, না মোৰ নিজৰ কাৰণে, না আন কাৰোবাৰ কাৰণে। পৃথিৱীখন কিমান সুন্দৰ হয়, এইটো তুমি অহাৰ পিছত গম পালোঁ। নহ'লেতো নিজৰ ঘৰখনকে পৃথিৱী বুলি ভাবি আছিলোঁ। বহুত পাবা ধুনীয়া ধুনীয়া বস্তু এই পৃথিৱীত, সেইটোতো ভাগ্যৰ ফলত পোৱা যায়, যাৰ বুকুখন বহুত সুন্দৰ হয়। শাওনতো কিয় ফাগুন ফাগুন লাগিছে, তুমি জানানে নাজানা